নমস্কাৰ জেআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ সমগ্ৰ শিক্ষা অভিযানত খালী হোৱা বহুতো পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আপোনালোকে আজি ভিডিঅ'টোৰ পৰা জানিব পাৰিব। বিভিন্ন ধৰণৰ পদ ইয়াত যিহেতু খালী হৈছে, ৰিচোৰ্চ পাৰ্চনৰে বিশেষকৈ বেছি পদ খালী আছে। এতিয়া এই পদসমূহৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে 11/6/2023 পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 27/6/2023। ইতিমধ্যে অনলাইন আৰম্ভ হৈছে, গতিকে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। কিন্তু আপোনালোকৰ যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আপোনালোকে চাওক। 18 বছৰৰ পৰা 62 বছৰৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু নেম অফ পোষ্ট ৰিচোৰ্চ পাৰ্চনৰ টোটেল পোষ্ট আছে 38 আৰু এছেঞ্চিয়েল কোৱালিফিকেশ্যন এণ্ড এক্সপিৰিয়েঞ্চ চাওক। গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন এণ্ড হেভিং স্পেচিয়েল BEd with valid RCI CRR number or graduate in any discipline with minimum 1 year diploma in special education. লগতে candidate must have minimum 5 years working experience থাকিব লাগিব, must be computer literate হ'ব লাগিব। পে বেণ্ড হ'ল 14,000 টকাৰ পৰা 49,000 টকা। গ্ৰেড পে হ'ব 7,400 টকা। নেক্সট আহিলে এডিশ্যনেল ৰিচোৰ্চ পাৰ্চন। টোটেল পজিশ্যন আছে 30 আৰু মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন ফৰ IE মানে ইনক্লুচিভ এডুকেশ্যন। এডিশ্যনেল ৰিচোৰ্চ পাৰ্চন মাষ্ট বি গ্ৰেজুৱেট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি। কেণ্ডিডেট মাষ্ট হেভ স্পেচিয়েল কোৱালিফিকেশ্যন অফ মিনিমাম 1 year ডিপ্ল'মা ইন স্পেচিয়েল এডুকেশ্যন ইন এনি কেটেগৰী অফ ডিজেবিলিটি with valid RCI CRR number. Candidates must have minimum 3 years working experience in any government organization NGO working in the field of disability. এইখিনি আপোনালোকে চাব। প্ৰিফাৰেঞ্চ বিশেষকৈ ফিমেল কেণ্ডিডেটক প্ৰিফাৰেঞ্চ দিয়া হ'ব। নেক্সট আহিলে এছিষ্টেণ্ট এডিশ্যনেল ৰিচোৰ্চ পাৰ্চন। টোটেল পোষ্ট আছে 31। ইয়াত মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন ইনক্লুচিভ এডুকেশ্যনৰ চাৰ্টিফিকেট লাগিব। লগতে কেণ্ডিডেট মাষ্ট হেভ স্পেচিয়েল কোৱালিফিকেশ্যন লাইক 1 year ডিপ্ল'মা ইন স্পেচিয়েল এডুকেশ্যন ইন এনি কেটেগৰী অফ ডিজেবিলিটি। কেণ্ডিডেট হেভ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব, গভৰ্ণমেণ্টতেই হওক অৰ্গেনাইজেশ্যন NGO যিকোনো ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ফিমেল কেণ্ডিডেটক প্ৰিফাৰ কৰা হ'ব। এতিয়া ষ্টেপ অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন চাওক। লগ ইন থ্ৰু দ্য ৱেবছাইট https://ssa.assam.gov.in আপোনালোকে লগ ইন কৰিব লাগিব আৰু ডাউনলোড ইনষ্ট্ৰাকশ্যন মেনুৱেল, ৰিড কেয়াৰফুলি দ্য ইনষ্ট্ৰাকশ্যন মেনুৱেল এণ্ড হাউ টু ছাবমিট দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম। এইখিনি আপোনালোকে চাই ল'ব। ইম্পৰ্টেণ্ট পইণ্টছখিনি ইয়াত আছে, কেনেকৈ আপোনালোকে কমপ্লিট কৰিব লাগিব। কেণ্ডিডেট মাষ্ট হেভ ভেৰি কেয়াৰফুল উইথ ছাবমিটিং দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম। এইখিনি আপোনালোকে চাই ল'ব। সমগ্ৰ শিক্ষা অভিযানৰ আণ্ডাৰত আৰু কিছুমান পোষ্ট খালী হৈছে। এই পোষ্টসমূহ আপোনালোকে চাওক। ছিনিয়ৰ কনচালটেণ্ট, অফিচাৰ ইনচাৰ্জ এনেধৰণৰ কিছুমান পোষ্ট আছে, যিবিলাক পোষ্টৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। 8 তাৰিখৰ পৰা ইতিমধ্যে অনলাইন হৈছে। অনলাইনৰ লাষ্ট ডেট হ'ল 22/6/2023। এইসমূহৰ বাবে যদি আপুনি আবেদন কৰিব খোজে 65 বছৰৰ ভিতৰত হ'লেও আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। নেম অফ পোষ্ট চাওক। ছিনিয়ৰ কনচালটেণ্ট অডিট, গ্ৰেজুৱেট ইন কমাৰ্চ ফৰ এনি ৰিকগনাইজ ইউনিভাৰ্চিটি, এটলিষ্ট দ্য ৰেংক অফ ছিনিয়ৰ ফাইনেন্সিয়েল এডভাইজাৰ এণ্ড এবভ অফ গভৰ্ণমেণ্ট অফ আছামৰ, মিনিমাম 15 years অফ এক্সপিৰিয়েঞ্চ ইন ছিনিয়ৰ গ্ৰেড পজিশ্যন অফ এনি গভ ডিপাৰ্টমেণ্ট আণ্ডাৰটেকিং। ইয়াতে পে বেণ্ড 30,000 টকাৰ পৰা 1,10,000লৈকে। গ্ৰেড পে 13,300 টকা। নাম্বাৰ অফ পোষ্ট 1 আৰু প্লেচ হ'ল ষ্টেট মিছন অফিচ। ঠিক একেদৰে একে ৰেংকৰ ইয়াত যথেষ্টখিনি পোষ্ট আছে। অফিচাৰ ইনচাৰ্জৰ পোষ্ট আছে, অফিচাৰ ইনচাৰ্জ ভকেশ্যনেল এডুকেশ্যনৰ পোষ্ট আছে, কোৱালিটি এক্সপাৰ্ট মেথমেটিক্স টিচাৰ ট্ৰেইনিঙৰ পোষ্ট আছে, কোৱালিটি এক্সপাৰ্ট ফাণ্ডামেণ্টেল লিটাৰেচি এণ্ড নিউমাৰেচি টিচাৰ্ছ ট্ৰেইনিঙৰ পোষ্ট আছে। লগতে আছে কমিউনিটি এক্সপাৰ্ট, PT অফিচাৰ ইনচাৰ্জৰ পোষ্ট আছে, এক্সপাৰ্ট কনচালটেণ্ট প্লেনিঙৰ পোষ্ট আছে, কনচালটেণ্ট MISৰ পোষ্ট, ছিনিয়ৰ অডিটৰৰ পোষ্ট আৰু ইণ্টাৰনেল অডিটৰৰ পোষ্ট আছে। প্ৰজেক্ট ইঞ্জিনিয়াৰৰ পোষ্ট আছে, একাউণ্টছ অফিচাৰৰ, এছ'চিয়েট অফিচাৰ কম্প'জিট স্কুল গ্ৰাণ্টছ স্পৰ্টছ এণ্ড ফিজিকেল এডুকেশ্যন। ইয়াত যথেষ্টখিনি পদ আছে আৰু পদৰ সংখ্যাও ইয়াত বেলেগ বেলেগ হয়। প্ৰায়বিলাকতে এটা যদিও কিছুমানত অলপ বেছি পদো আছে। ইয়াত প্ৰজেক্ট ইঞ্জিনিয়াৰৰ 4টা পদ আছে। ইয়াত ক'ত কাম কৰিব লাগিব, গ্ৰেড পে কি হয় আপোনালোকে ন'টিছখনত চাই ল'ব। মই ডেছক্ৰিপশ্যন বক্সত ন'টিছখন আপোনালোকক দি দিম।
যদি আপোনালোকে সমগ্ৰ শিক্ষা অভিযানৰ অধীনত চাকৰি কৰিব বিচাৰে, যদি আপোনালোক চৰকাৰী চাকৰিয়াল এডুকেশ্যন ডিপাৰ্টমেণ্টৰ লগত জড়িত বা অন্যান্য NGOৰ আণ্ডাৰত হ'লেও কাম কৰি আছে, তেতিয়াহ'লে আপোনালোকে এই পদবোৰৰ বাবে আবেদন কৰিব পাৰিব। সবিশেষ তথ্যখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাই ল'ব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।